তাৰমানে আপুনি ৰাতি আহিলে নেকি? হয়, মানে আজি প্ৰাতঃ 4:15 পৰা যাত্ৰা একেবাৰে নাই। তাৰোপৰি নতুন গৃহ প্ৰৱেশো নাই, সেইবাবে ৰাতি আহি বহি আছো। অ' তাৰমানে আপুনি সব কাম চাই চিতিয়ে কৰে ন? কৰোঁ, সকলো কাম কৰোঁ। কথা এটা সুধো, মানে ৰাতিপুৱাৰ কাম ফেৰা, মানে প্ৰাকৃতিকভাৱে যি কৰ্মকাৰ্য কৰিবলগীয়া হয়? চেষ্টা কৰোঁ, উপায় নাইতো। ভাড়া দিয়াৰ কথাটো কি কৰিলি? চাহ কলিতা, বহুতে ভাড়াঘৰ বিচাৰি মোক ফোন কৰি আছে। এতিয়া অৱশ্যে ভাড়াঘৰ ভৰি আছে। বেমাৰ হৈছে শহুৰেকৰ, ডক্টৰ আনিব, বেমাৰ ভাল হৈ যাব, তাই কি কৰিবগৈ? প্ৰতিখন ঘৰৰ দায়িত্ব বোৱাৰীয়েকৰ হাতত থাকে। জ্যোতি, আপোনাৰ ঘৰতে আছে নহয় জানো? তাইতো আমাৰ ঘৰত নাই। আছে, আপুনি ক'ব নোৱাৰে নেকি? আপোনাৰ ছোৱালীজনীৰ লগতে আছে। মোৰ ছোৱালীজনীৰ লগত কেনেকৈ থাকিব? তাইতো শহুৰেকৰ ঘৰলৈ গ'ল অলপ আগতে। তেনেহলে তোমাৰ মানুহটোৱে মিছা কথা কৈছে। তাকেতো বুজি পোৱা নাই। কালি মই বিচাৰি যাব লওঁতে তেওঁ তেনেকৈ ক'লে, সেইবাবেহে মই নগ'লো। ভাবিলো আজি ঘূৰি আহোঁতে তেওঁক লৈ আহিম। প্ৰকৃত ঘটনাটো কি হৈছে অকল তোমাৰ মানুহটোহে ক'ব পাৰিব। আচ্ছা, সেই মানুহঘৰে একো খেলি মেলি লগোৱা নাইতো? নাই লগোৱা দাদা, মানুহঘৰ বৰ ভাল, মাথাৰহে বেয়া। কালি বোলে জ্যোতিয়ে অকলে আহিব পাৰিম বুলি কৈছিলে। বৰ বেয়া কথা হ'ল, কালিৰে পৰা মানে এনেকৈ ৰৈ ৰৈ মোৰ আমনি লাগিছে আৰু। এনেকৈ চোন শুভ লগ্ন ক'ৰবালৈ পাৰ হৈ গুচি যাব, ৰাতি 12 বজাততো আৰু লগ্ন মিলি লাভ নাই। বৎসা, এইটো জিঅ' চিম নহয় নহয়, যে ফ্ৰী দি থাকিম। ফিজ নেপালে আগবাঢ়িবলৈ কষ্ট হয়। দুবাৰ চেম্পুল অফাৰ দিছোঁৱে, আৰু দি থাকিলে চলিম কেনেকৈ, বুজি পাইছা নহয়? কি তাৰমানে আপোনাক এতিয়া মই পইচা দিব লাগিব? আহা, পইচা বুলি কৈ মোৰ জ্যোতিষবিদ্যাক অপমান নকৰিবা। মাননি বা অৰিহণা যি কোৱা, ভাড়াঘৰৰ মালিকৰ পৰা আপুনি আৰু এনেকৈ মাননি অৰিহণা ল'বই নালাগে। ভাড়াঘৰৰ মালিকে যে মাহেকৰ মূৰত পইচাকেইটা লৈ থাকে। হ'ব হ'ব, যি আছে দিছোঁ, এইটো লওক। একচুৱেলি মালিক বুলি অলপ চাব লাগে কথাবিলাক। হ'ব হ'ব, 20 টকাটোৱে বাৰু আগবাঢ়িবলৈ অলপ মোক জোৰ দিছে। চাওঁ, লগ্ন শনি গ্ৰহৰ পৰা মানে অষ্টম গ্ৰহৰ পৰা নৱম গ্ৰহলৈ গতি কৰিছে এইফালে। এয়া নেকি? এই বুধ, শুক্ৰ, এসব
একেলগে বহিছে। চাওঁ চাওঁ সিখন গলেও লোকচান নাই, তাৰ মানে লাভ হ'ব নেকি? লাভ বুলি ক'ব নোৱাৰি। তেতিয়াহ'লে আপুনি মোক এটা কথা কওক, মই যাম নে নাযাম? তাৰমানে এইবোৰ গ্ৰহ ক'ৰবালৈ গৈছে, কোনোবা বাৰ ক'ৰবাত বহি আছে, সেইবোৰ মই বুজি নাপাওঁ। আপুনি এটা শব্দত প্ৰকাশ কৰক, মই যাম নে নাযাম। বৎস, জ্যোতিষবিদ্যাত এই যাম নেযাম এইবোৰ লিখা নাথাকে। যাবও পাৰা নাযাবও পাৰা, মুঠতে ৰাতিপুৱাৰ পৰা বাৰ বজালৈ দিন ভাল। এই বাৰ বাজিবই হ'লচোন। মানে এতিয়া আপোনাৰ অথনি আহিলেও মোৰ ৰৈ ৰৈ আমনি লাগি গ'ল। আপুনি এতিয়া কৈছে পুৱা ৰাতিপুৱাৰ পৰা আপোনাৰ বাৰ বজালৈকেহে সময় ভাল, এতিয়া গৈ কিটো লাভ হ'ব আৰু মোৰ? হেৰি কৰোঁ, কালিলৈ আহিম আপোনাৰ ওচৰলৈ, আকৌ লগ্নটো দেখুৱাই ল'ম। এতিয়াতো একো লাভ নহ'ল, পইচাটো লৈ যাওঁ। নেপায় নহয় বৎস, বৎস বৎস দেখিছানে, এই পুৱাই পুৱাই মানে অশুভ লগ্নই 20 টকাটো লৈ গ'লগৈ। কিহে কাকতি, কালৈ বাট চাই আছে? এ নক'ব বুজিছে বৰাদেউ, মহা সমস্যাত পৰিলোঁ। হে হে সমস্যা? আপুনি সমস্যাত পৰিছে? অৰি, আপুনি যেনেকৈ কৈছে কথাটোৰ অৰ্থ এনেকুৱা হ'ল যেন মই নিজে এটা সমস্যা, সমস্যা সমস্যাত পৰিব নোৱাৰে। আহা, কিনো সমস্যা সমস্যা কৰি এটা নতুন সমস্যাৰ সৃষ্টি কৰি লৈছে। মই ক'ব বিচাৰিছোঁ, এনেকৈ ৰাস্তাত থিয় হৈ কাৰোবাৰ বাবে বাট চাই থকাৰ দৃশ্য আপোনাৰ ক্ষেত্ৰত বিৰল। এৰা, কথাটো বৰ গুৰুতৰ, মানে ভেৰি চিৰিয়াছ। এ কিনো চিৰিয়াছ চিৰিয়াছ কৰি আছে, কথাটো কি নকয় কিয়? কথাটো হ'ল কি, আমাৰ ভাড়াঘৰৰ পৰা ছোৱালী এজনী হেৰাইছে। ছোৱালী হেৰাইছে? তেতিয়াহ'লে কাৰোবাৰ লগত ভুৰুং। হে তেৰিকা, কথাটোতো কমপ্লিট শুনি ল'ব। ছোৱালী মানে সৰু ছোৱালী, ইয়াতে মোৰ এই খেৰিঘৰটো যে আছে তাতে মাক বাপেকৰ লগত থাকে, ক্লাছ 5ত পঢ়ে। কালি ছোৱালীজনী কাম এটা কৰিবলৈ ওলাই গ'ল, তাৰপিছত ঘূৰি আহি পোৱা নাই, ঘৰ আহি পোৱা নাই। আচ্ছা বৰাদেউ, এই ইমানজনীমান হ'ব আপুনি দেখিছে নেকি বাৰু? নাই দেখা। তাতে সেই স্কুটাৰখন লোৱাৰ পিছত আগতে ৰাস্তাত লগ পোৱা মানুহবোৰ লগো নোপোৱা হ'লো নহয়। চেহ, বৰ ডাঙৰ কথা হ'ল, ছোৱালীজনী যে ক'ত গুচি গ'ল বুজিছে? মাকজনীৰ কান্দি কাটি অৱস্থা নাই, বাপেকটোৰতো কালিৰ পৰা দেখা দেখিয়ে নাই। এটা কাম কৰক কাকতি, অতি সোনকালে থানাত এজাহাৰ এখন দিয়ক, ইতিমধ্যে কিন্তু দেৰি হৈছে, নহ'লে আপুনি বিপদত পৰিব। ঠিকেই কৈছে, বাপেকটো থকা হ'লে ভাল আছিলে, তথাপিও অলপমান বিচাৰ খুচাৰ কৰি চাওঁ, যদি নাপাওঁ আৰু থানাত ক'ব লাগিব। গৈ থাকোঁ দিয়ক। এইবোৰো একো একোটা সমস্যা দেই। অ পিছে হেৰি নহয় কি, কাকতিৰ মহা সমস্যা এটা হৈছে নহয়। কি সমস্যা কওকচোন, সমস্যাবোৰ শুনিয়েই ভাল লাগে। কাকতিৰ ভাৰ ঘৰত থকা অকণমানি ছোৱালীজনী কালিৰ পৰা নাই, নিৰুদ্দেশ, গাইব, এতিয়ালৈকে থানাত কেছ দিয়া নাই, কাকতিৰ বিৰাট টেনচন। হয়নে? হে অমুল, তোমাৰ মাথা খারাপ হৈছে নেকি? খারাপ হৈছিল নাই, হৈছে হৈছিল, হৈছে, গম পাইছেনে? ভাৰাঘৰ কো পাৱাৰ্ড বাই অনমোল বাটাৰ বেগ, অতিরিক্ত মাখনেরে ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম, আগবহাইছে জিওনি S6S সুপার বেসমল 33 কেশ কালা, ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাংক, নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটকেট, হকিন্স প্রেশার কুকার, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, অফিসার চয়েস ব্লু, স্যালুট টমান টাহে, হিমালয়া ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর, আর সাইকেল পিওর আগরবাতি। কাকতি, ও কাকতি, কাকতি, এই কিমাননো ভিতৰত কাঁহী বাতি ধুই থাকে, এই বাহিৰলৈ ওলাই আহক, মই বন্ধু জিগিৰি দোষ,
কেও চাইছো উলাই আহক আকো নাই যেন পাইছো মিসেস কাকুতি আছেন নাই বাৰু ভালেই হৈছে মিসেস কাকুতিৰ লগতো বহুদিন কথা বতৰা পতা নাই অলপ ফটা লেখা মাৰি ওপৰলৈ উঠাই থৈ যাওঁ অ মিসেস কাকুতি অ মিসেস কাকুতি আরে মুন তুমি যে ঘরত তুমি বলে চাকরি পালা কথাটো শুনি মই ইমান আনন্দ পাইছো দেউতাই বলে সবকে পার্টি খুৱালে মোকো সেই বরাগত কৈ নিমন্ত্রণ দিছিলে মই বোলো ডাইরেক্ট খবরটো ঘরতে লৈ আহো মোৰ চাকরির পার্টি আপোনাক মই পার্টি খুৱাই আছো ৰব আচ্ছা কি পার্টি খাব কও কাকো কি পার্টি মানে হেতু খুদিবলগিয়া কথা নেকি এতিয়া ডাঙর হলা চাকরি করিছা এ হৰু হৈ থকা নাই নহয় বোলা বাৰত বহি এ সেলিব্রেশন কৰিম ও হৰু বাসুন মুন চাকৰিটো কি এম ডি ম্যানেজিং ডিরেক্টর এটা মাল্টিনেশনাল কোম্পানীৰ ম্যানেজিং ডাক্তর পড়া শুনা সেইটো কারণে লাগে শব্দ বুঝি পাবলে ম্যানেজিং ডিরেক্টর বা তেনেহলে ব্র্যান্ডটো ধুনিয়া লাগিব ব্র্যান্ড ভাল পাব আপুনি মনে বিচরা মতে সিলেক্ট করে লব পারিব হয়নে ও আগর চাকরিটোর পার্টিটো খুৱাবলে বাকি আছে নহয় এবার বাদ দিয়া বাদনু কেনেকৈ দিও বাৰু কওকচোন কৰ পৰা আৰম্ভ কৰো তাকেই চিন্তা কৰি আছো বয়সটো অলপ বেছি হৈ গ'ল নহয় সকলো বস্তু খুৱাবও নোৱাৰি তথাপিতো খুৱাবতো লাগিবই হয়নে হয়নে ৰ'ব মই চাওঁচোন কি পাওঁ দেউতাও লগত থকা হ'লে ভাল আছিল নহয়নে সেইটো হয় সেইটো হয় সেইটো হয় ডাইৰেক্টৰ ইমান ডাঙৰ চাকৰি এইটো চাকৰি এইডালা কেনেকৈ পালে নাই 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 এইটো কেতিয়াও হ'ব দিব নোৱাৰি মোৰ মনত কেতিয়াও শান্তি নাপাম নাই এই মোনে চাকৰি পোৱাটো মই কেতিয়াও সহ্য কৰিব নোৱাৰিম সেইবোৰ বাদ প্ৰথমতে পাৰ্টিটো খাই লওঁ বহক ইয়াত নহয় এইখনত বহক বহক এতিয়া আপুনি নিজেই চয়েস কৰক কি খাব চয়েস কৰক মানে কি খাব মানে এইবিলাক খোৱা বস্তু নেকি এ নহয় নেকি আপোনাৰ কাৰণে স্পেচিয়েলি জানেনে স্পেচিয়েলি মই কিমান যে বিচাৰি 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 উলিয়াইছো হেমন তোমাৰ মাথা খারাপ হৈছে নেকি খারাপ হৈছিল নাই হৈছে হৈছিল হৈছে গম পাইছেনে নাই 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 মই এতিয়াই খুৱাই দিলে কথাটো বেয়া হ'ব দেউতাক ফোন কৰিছো আহি আছে বোলে দেউতাই নিজেই আহি আপোনাক খুৱাব বোলে এতিয়া এটাই কথা হ'ল যে আপুনি কোনটো প্ৰথমে খাব সেইটো চইচ কৰিব লাগে ৰেপন নে পিহন নে ফলাখৰিৰ মাৰণ কওক মই এইবোৰ ধেমালি ভাল নাপাওঁ মোক কেনেকৈ মাতি আনি অপমান কৰাটো মই বেয়া পাইছো মই আহিছো মোৰ লগত ধেমালি কৰোঁতে মোৰ কেনেকুৱা লাগিছিল এবাৰ ভাবি চাওকচোন এটা খোজ লৰচৰ নকৰিব দেউতাই আপোনাক ধৰি ৰাখিবলৈ কৈছে সেইটোৱেই মই যাওঁ উঠো উঠো মানে উঠি ৰ'ব ক'ত যা মই তোমাৰ দেউতাৰ লগৰহে অ' তাকেইতো
দেউতার লগর দেউতা জনক মই কিমান দিন যে পার্টি খোৱা বলে ব্যাকুল হৈ ৰৈ আছো নহয়। হেতি মই যাও। এ নাই নাই নাই। কোন জয় আপুনি? কোন জয় হো? মোক যাবলৈ দিয়া না। আই ময়ো ৰেম্পি দি বয়খল হে চাই ৰৈ আছো। আৰু কি উঠিলো? ও পিছে হি নহয়। কি? কাকতি মহা সমস্যা এটা হৈছে নহয়। কি? কি সমস্যা কওকচোন? সমস্যাবোৰ শুনিয়ে ভাল লাগে। কাকতিৰ ভাৰ ঘৰত থকা অকণমানি ছোৱালীজনী কালিৰ পৰা নাই, নিৰুদ্দেশ, গাইব, এতিয়ালৈকে থানাত কেছ দিয়া নাই। কাকতিৰ বিৰাট টেনচন হয়নে? ক'ত গলি অ জ্যোতি? মই তোক কিয় কাম কৰিবলৈ পঠাইছিলো? গুচি আহ, মই তোক কেতিয়াও কাম কৰিবলৈ নপঠাওঁ। মোক এৰি থৈ তই ক'তো নাযাবি অ, ক'তো নাযাবি। হেৰি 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 কেওঁ? আরে বা, এনেকৈ লেকামবিহীন ঘোড়ার দরে কেনে চেকু? নাই, ব্যায়াম করছো। আরে বড়া, আপনি কেউ মিশাকে গেল পার্টি খাবলে মারছে বলে? মই যেনে তেনে বাঁচি আহিছো, পিঠিতে বড় জোরে কামড় এটা দিছো বুঝছে। হয়নে? পিছে সেই নহয়, কাকতিক লগ পালে না? এ বাপেক পুতেক দুইটা টকাতে মই পলাই আহিব পাৰিলো হেতেন জানো। ভাল বাছি গল দেই, মোক কিন্তু দুখ নিদিব। কাকতিয়ে মোক যেনেকৈ কৈছিল মই তেনেকেই কৈছো। ভাল বাছি আহিল। কাকতিয়ে লগ পোৱা হলে ভালকে এচাত দিলে হেতেন। অ পিছে সেই নহয়, কি কাকতিৰ মহা সমস্যা এটা হৈছে নহয়। কি কি সমস্যা কওকচোন? সমস্যাবোৰ শুনিয়েই ভাল লাগে। কাকতিৰ ভাৰ ঘৰত থকা অকণমানি ছোৱালীজনী কালিৰ পৰা নাই, নিৰুদ্দেশ, গাইব, এতিয়ালৈকে থানাত কেছ দিয়া নাই। কাকতিৰ বিৰাট টেনচন হয়নে? ইমান ভাল খবৰটো মই পোৱা নাই। পাৰ্টি খুৱাই হা? হাতুৰি, দা, কটাৰী এইবিলাকক লৈ মোক পাৰ্টি খুৱাই? ময়ো পাৰ্টি খুৱাই আছো। ঐ নষ্ট যোৱা দুটা, তন্নক বহুদিন লগে পোৱা নাই নহয়। ঐ কি খবৰ? ঐ এ আছো আৰু যেনে তেনে। তন্দে কি কথা পাতি আছা মই গম পাইছো দে। কি কথা পাতিছোনো? কি কথা পাতিবি আৰু, কাৰোবাৰ মাইকীৰ কথাই পাতি আছা? এ বৰমণি, মুখখনত যিহকে আহে তাকে নুব কি? আমাৰ ইমপ্ৰেশ্যন বেয়া নকৰিবচোন। এতিয়া শুন, কাকতিৰ ভাড়া ঘৰত থকা সৰু ছোৱালীজনী নিৰুদ্দেশ হৈছে, সেইটো কাৰণে আমি প্ৰতিবাদ কৰিব লাগে, জংগী আন্দোলন গঢ়ি তুলিব লাগে। সৰু আপি, হে মই ঠিক কৰি দিয়া মানুহহালৰ নহয়তো। তেনেহলে ভালেই হ'ল, বুজিছেন নাই? আপুনি প্ৰতিবাদ কৰক, একদম জোৰদাৰ প্ৰতিবাদ, জংগী আন্দোলন গঢ়ি তোলক। হেই ৰ, মই খবৰটো কৰি আহোঁ। চে, বৰ বেয়া কথা হ'ল নহয়, মানুহেতো মোকো দুখিব। হেই ডাইৰেক্ট মই নিজে লৈ আহোঁ খবৰটো, যাং মই। বৰা, এই সুযোগ এৰি দিয়া উচিত নহয়, কাকতিকে সেকা দিব লাগিব, সেইকাৰণে আপুনি চুৰু কৰক। এই জুই জ্বলিছে, জ্বলিবই জ্বলিবই। ৰ'ব ৰ'ব, বেয়া নাপাব, মই মোৰ নিজৰ ঘৰৰ জুইকুৰাই নিৰ্বাপিত কৰিব পৰা নাই, বেলেগৰ ঘৰত জুই জ্বলাব নোৱাৰিম, বুজিছে? আপোনাৰ যি মন যায় কৰি থাকক, মই আহিছো। এই সোপাৰ লগত লাগি একো লাভ নহ'ব, অকলেই লাগিব লাগিব। এই জুই জ্বলিছে, জ্বলিবই জ্বলিব। ৰাতিপুৱা শুই উঠি খুটি লুটালৈ, পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ, বাথৰুম যাও বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম পাতি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাও বছৰ গালি। Co-powered by Anmol Butterback, অতিরিক্ত মাখনেরে ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম, আগ বড়ালে জিওনি এস সিক্স এস, সুপার বেসমল 33 কেশ কালা, ইহি হে সহি, এয়ারটেল পেমেন্ট ব্যাঙ্ক, নিহার ন্যাচারালস, জি ডিএ ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটক্যাট, হকিন্স প্রেসার কুকার, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, অফিসার চয়েস ব্লু, স্যালুট টমান টাহে, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর, আর সাইকেল পিওর আগরবাতি।